অসমৰ মাদানী মাদানী ফেকশ্যনটোৰ আৰ্শাদ মাদানী ফেকশ্যনটোৰ সভাপতি মুস্তাক আনফাৰ তেখেতৰ ভিডিঅ'টো চাই লওঁ। প্ৰথমতে মাত্ৰ ডেৰ মিনিটৰ এটা ভিডিঅ'। অসম ৰাজ্যিক জমিয়ত ওলামাৰ তৰফৰ পৰা সৰ্বপ্ৰথমে আল্লাহ তালাৰ শুক্ৰিয়া আদায় কৰিছোঁ, লগতে উচ্চতম ন্যায়ালয়ক আদৰণি জনাইছোঁ আৰু অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটা ঐতিহাসিক ৰায়দান হ'ল প্ৰকৃত নাগৰিকৰ পক্ষত, আৰু মই ক'ম গোটেই অসমৰ প্ৰকৃত ভাৰতীয় নাগৰিকৰ জয় হোৱা নাই, লগতে শংকৰদেৱ আৰু আদান ফকীৰৰ জয় হ'ল। আৰু মোৰ অসমত আমি সংখ্যালঘু, আমি সংখ্যালঘুৱে সংখ্যাগুৰুৰ লগত মিলি চলিব লাগিব। যিসকল ৰাজনীতিবিদে সংখ্যালঘু ৰাজনীতিবিদে আপোনাৰ যোৱা 10 বছৰৰ পৰা সংখ্যালঘুৰ দল কৰি ৰাজনীতি কৰি আহি এটা বিভাগ বিভাজন আনিছে, মই সংখ্যালঘু ৰাইজক অনুৰোধ কৰিছোঁ এতিয়াৰ পৰা আমি এটা সুন্দৰ অসম কেনেকুৱা গঢ়ি তুলিব পাৰোঁ, কাৰণ আমি মাইনৰিটি, আমি সংখ্যালঘু বন্ধ ৰাজনীতি কৰিলে নহ'ব। সেইকাৰণে এনেকুৱা সংখ্যালঘু বন্ধ ৰাজনীতিক আমি বৰ্জন কৰিব লাগিব, তেতিয়া আমাৰ অসমখন এটা সুন্দৰ অসম গঢ়ি উঠিব। মোৰ এইটো আবেদন আৰু নিবেদন, আৰু আমি এতিয়াৰ পৰা ভাতৃত্ব বজাই ৰাখি আমি চবৰ লগত সংখ্যালঘু সংখ্যাগুৰু একেলগত মিলি চলিব পাৰোঁ, সেইটো আমি প্ৰচেষ্টা কৰিব লাগিব। সেইটো মোৰ কথা। ধন্যবাদ। জয় হিন্দ। হ'ব, সংখ্যালঘুৰ কিন্তু শত্ৰু সংখ্যালঘুৱে, এই কথাটোৰ পৰা সকলোৱে বুৰঞ্জীত পাতে পাতে মুকলি হৈ আছে। ডক্টৰ সমুদয় কুমাৰ ভৰাজ, আপুনি বহুত সময়ৰ পৰা আঙুলি দাঙি আছে, আপোনাৰ ক'বলগীয়া। হয়, মোৰ কথাখিনি আধা হ'ল। মই এতিয়া একদম চুটিকে সৰলকে ক'ব খুজিছোঁ এইটোৱে, মই আগতে কৈছোঁ যে এই কেছটো সুপ্ৰিম কোৰ্টলৈ যোৱাৰ কাৰণে ভালেই হ'ল, কাৰণ আমি আলোচনা বিলোচনা এইবোৰ সভায় কমিটি কৰি থকাকে ন্যায়ালয়ত গ'ল, এটা এটা ন্যায় ন্যায় আমি পালোঁ। কেনেকে পালোঁ? 48 লাখ বিবাহিত মহিলাই আবেদন কৰিছিল, তাৰে প্ৰায় 18 লাখ ইতিমধ্যে মূল বাসিন্দা বুলি চিনাক্ত হ'ল। এইটো আমাৰ কাৰণে ভাল হ'ল, প্ৰায় 18 লাখ মূল বাসিন্দা হৈ গ'ল। এতিয়া থাকিল 29 লাখ। 29 লাখৰ ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ে কৈছে যে তন্ন তন্নকে পৰীক্ষা কৰিব লাগিব, আৰু তন্ন তন্নকে পৰীক্ষা কৰিব লাগিব, আৰু এইটো এনেধৰণে পৰীক্ষা কৰিব লাগিব যাতে কোনো কোনো অবৈধ বাংলাদেশী তাত সোমোৱাৰ কোনো বাটটো যাতে নাপায়। আপুনি লাজমেণ্টটোত তিনিটা পেজ চাব, 14, 15 আৰু 17 নম্বৰ পেজত 4 বাৰ কৈছে যে তন্ন তন্নকে পৰীক্ষা কৰিব লাগিব। এই তন্ন তন্নকে পৰীক্ষা কৰিবলৈ দিয়াতে মই ভাবোঁ যে আটাইতকৈ ভাল কাম হৈছে, আৰু এই তন্ন তন্নকে পৰীক্ষা কৰিবলৈ দিওঁতে আকৌ কৈছে যে এই প্ৰমাণ পত্ৰ নাগৰিকত্বৰ প্ৰমাণ পত্ৰ নহয়, এইটো কেৱল সমৰ্থনযোগ্য নথি আৰু এইটো কেৱল মূল 14টা ডকুমেণ্টৰ লগত এটা লিংকেজ ডকুমেণ্ট। গতিকে এই সম্পৰ্কত কালিৰ পৰা যিটো প্ৰচাৰ চলি আছে যে 50 চাৰ্টিফিকেট দিয়া মানে চব বাংলাদেশী নাম সোমাই যাব, নহয়। 29 লাখ বিবাহিত মহিলাৰ প্ৰমাণ পত্ৰ পুনৰ পৰীক্ষা কৰিবলৈ উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছে, এইটো আমাৰ কাৰণে ভাল হৈছে। 1, 2 নম্বৰ কথা মূল বাসিন্দা সম্পৰ্কত ক'ব খুজিছোঁ। যোৱাকালিৰ পৰা এটা প্ৰচাৰ চলিছে যে মূল বাসিন্দাটো অপ্ৰাসংগিক, মিছা কথা। ক'তো উচ্চতম ন্যায়ালয়ৰ কোনো জাজমেণ্টৰ ন্যায়ালয়ৰ ৰায়ৰ কোনো এটা জাজমেণ্টৰ কোনো এটা পৃষ্ঠাত অপ্ৰাসংগিক শব্দটো নাই। বৰঞ্চ আবেদনকাৰীসকলে আবেদনকাৰীসকলে এই দফাটো বাতিল কৰিবলৈ কোৱা নাছিল, কৈছিল স্পষ্টীকৰণ দিব লাগে, আৰু স্পষ্টীকৰণ দিবলৈ স্পষ্টীকৰণ বিচাৰি দিয়া ৰায়টোত উচ্চতম ন্যায়ালয়ে কৈছে যিটো শংকা আহিছে শংকাটো অমূলক, আৰু গোটেই প্ৰক্ৰিয়াটোৰ লক্ষ্যটো মূল বাসিন্দা নিৰ্ণয় কৰা নহয়, নাগৰিকত্ব নিৰ্ণয় কৰা কাম, আৰু মূল বাসিন্দা আৰু ভাৰতীয় নাগৰিক এই দুয়োটাই নাগৰিক পঞ্জীত অন্তৰ্ভুক্তৰ কাৰণে একে এপাৰ বুলি কৈছে, আৰু কৈছে সেইকাৰণে এই বিষয়টোৰ ওপৰত কোনো স্পষ্টীকৰণ আৰু নিৰ্দেশনাৰ প্ৰয়োজন নাই। এতিয়া প্ৰশ্ন আহিছে ৱাই আছে নে নাই? ৱাই আছে, আইনত আছে, ৰুলছত আছে, ৱাই বাহাল আছে, আৰু 2 কোটি ইতিমধ্যে আবেদনৰ পৰীক্ষা শেষ হৈছে, তাৰে ভিতৰত 1 কোটি 30 লাখ মূল বাসিন্দা হিচাপে চিনাক্ত হৈ আছে, ৱাই উঠি যোৱা নাই, ৱাই বাহাল আছে। এই কথাটোকে স্পষ্টভাৱে আজি আলোচনাৰ পৰা বাৰ্তাটো দিয়াটো প্ৰয়োজন। ধন্যবাদ ডক্টৰ ভৰাজ, মই ল'ব লাগে বাণিজ্যিক বিভাগে ঘূৰি আহি পেলাই মই